পলাবলৈ লওঁতেই গৰজিল আৰক্ষীৰ বন্দুক, মৰণ কাটৰ চিৎকাৰ, গুলীবিদ্ধ লোকৰ, ৰাজ্যত আকৌ আৰক্ষীৰ এনকাউণ্টাৰ। এইখন বলেৰো পিক আপ গাড়ীতে পাণ জপাতি চোৰাং সৰবৰাহকাৰীয়ে কঢ়িয়াই আনিছিল গৰু। নৃশংসতাৰ সকলো সীমা অতিক্ৰমী চোৰাং গৰু সৰবৰাহকাৰীৰ দলে ভৰি আৰু মুখ বান্ধি ত্ৰিপালেৰে ঢাকি আনিছিল চোৰাং গৰু। তামাৰহাটত আৰক্ষীৰ বাধা নেওচি পলাবলৈ লওঁতেই গুলী চলাবলৈ বাধ্য হ'ল আৰক্ষী। সংকটজনক অৱস্থাত জি এম চি এইচত চিকিৎসাধীন এটা গৰু সৰবৰাহকাৰী, আৰক্ষীৰ জালত পৰে আন দুটা চোৰাং গৰু সৰবৰাহকাৰী। ধৃত তামাৰহাটৰ অসমভংগ সীমান্তৰ কুকিলাডাংগাৰ মিজানুৰ ৰহমান মিয়া আৰু আলমগঞ্জ অষ্টমীচৰৰ চাহাবৰ প্ৰামাণিক। শব্দ পৰ্বত মানে ফায়াৰিং শব্দ হৈছিল, পৰ্বত মই বাইৰিছোঁ। গুলী চালনৰ শব্দ হৈছিল? হ্যাঁ, গুলী চালনৰ শব্দ। গুলী চালনৰ মানে কোনো শব্দ মানে গোড়াই বাজি শুনছে, পরে সকালবেলা শুনলাম, পরে ঘরটি বিড়ে নাই ভয়ের কারণে, তাহলে আর উগ্রপন্থী কি আমি না জানি দেখি নাই, তো পরে সকালবেলা শুনি যে এইরকম কথা যে আর গরু গাড়ি নাকি গাড়ি ধরা পড়ছে আর মানুষ একজন আর ধরা পড়ছে নাকি, এটি বলে শুনিয়েছি কিন্তু দেখা নাই, কিন্তু শব্দটা ওই ঘর থেকেই পাইছো যে কী শব্দ হল, ভয়ের কারণে বাইরে হয়নি নাই। তো আৰক্ষীয়ে বলেৰো পিক আপ গাড়ীসহ এখন ৱেগনাৰ বাহনৰ লগতে জব্দ কৰে আঠটা গৰু। তামাৰহাটৰ পৰা শ্বহীদুল হক, নিউজ 18 অসম নৰ্থ ইষ্ট। পলাবলৈ লওঁতেই গৰজিল আৰক্ষীৰ বন্দুক, মৰণ কাটৰ চিৎকাৰ, গুলীবিদ্ধ লোকৰ, ৰাজ্যত আকৌ আৰক্ষীৰ এনকাউণ্টাৰ। এইখন বলেৰো পিক আপ গাড়ীতে পাণ জপাতি চোৰাং সৰবৰাহকাৰীয়ে কঢ়িয়াই আনিছিল গৰু। নৃশংসতাৰ সকলো সীমা অতিক্ৰমী চোৰাং গৰু সৰবৰাহকাৰীৰ দলে ভৰি আৰু মুখ বান্ধি ত্ৰিপালেৰে ঢাকি আনিছিল চোৰাং গৰু। তামাৰহাটত আৰক্ষীৰ বাধা নেওচি পলাবলৈ লওঁতেই গুলী চলাবলৈ বাধ্য হ'ল আৰক্ষী। সংকটজনক অৱস্থাত জি এম চি এইচত চিকিৎসাধীন এটা গৰু সৰবৰাহকাৰী, আৰক্ষীৰ জালত পৰে আন দুটা চোৰাং গৰু সৰবৰাহকাৰী। ধৃত তামাৰহাটৰ অসমভংগ সীমান্তৰ কুকিলাডাংগাৰ মিজানুৰ ৰহমান মিয়া আৰু আলমগঞ্জ অষ্টমীচৰৰ চাহাবৰ প্ৰামাণিক। শব্দ পৰ্বত মানে ফায়াৰিং শব্দ হৈছিল, পৰ্বত মই বাইৰিছোঁ। গুলী চালনৰ শব্দ হৈছে? হ্যাঁ, গুলী চালনৰ শব্দ। গুলী চালনৰ মানে কোনো শব্দ মানে গোড়াই বাজি শুনছে, পরে সকালবেলা শুনলাম, পরে ঘরটি বিড়ে নাই ভয়ের কারণে, তাহলে আর উগ্রপন্থী নাকি আমি না জানি দেখি নাই, তো পরে সকালবেলা শুনি যে এইরকম কথা যে আর গরু গাড়ি নাকি গাড়ি ধরা পড়ছে আর মানুষ একজন আর ধরা পড়ছে নাকি, এটি বলে শুনিয়েছি কিন্তু দেখা নাই, কিন্তু শব্দটা ওই ঘর থেকেই পাইছো যে কী শব্দ হল, ভয়ের কারণে বাইরে হয়নি নাই। তো আৰক্ষীয়ে বলেৰো পিক আপ গাড়ীসহ এখন ৱেগনাৰ বাহনৰ লগতে জব্দ কৰে আঠটা গৰু। তামাৰহাটৰ পৰা শ্বহীদুল হক, নিউজ 18 অসম নৰ্থ ইষ্ট।